নমস্কাৰ আজি আপোনাৰ বাবে লৈ আহিছো এখন হেয়াৰ ট্ৰাইমাৰ য'ত আপুনি ঘৰত বহি ইউজ কৰিব পাৰে মিনি এখন হেয়াৰ ট্ৰাইমাৰ হয় ইয়াতে কি বস্তু পোৱা আছে কেনেকৈ সাৰ্ভিস সবিশেষ জনাৰ কাৰণে ভিডিঅ'খন লাষ্টলৈকে চাব আজি আমি ইয়াতে আনবক্সিং কৰি ইয়াতে ইউজ কৰি আপোনাক কৈ আছো যে এইটো কেনেকৈ ধৰণৰ কাম কৰে ইয়াতে প্ৰথমতে আমি পেকেজিংখন চালে ভালে ইয়াতে চাব পাৰিছে এনেকৈ হেয়াৰ ট্ৰাইমাৰ VGR হেয়াৰ ট্ৰাইমাৰ হয় ইয়াতে চাব পাৰিছে ওকে সো প্ৰথমতে আমি আনবক্সিং কৰো ইয়াতে কি আছে সবিশেষ আমি ইয়াতে চাবলৈ চেষ্টা কৰিম সো এনেকুৱা ধৰণৰ আছে খাপখন আমি ইয়াতে সেট কৰিলো তাৰ পিছত ইয়াতে চাব পাৰিছে এনেকা ধৰণৰ আপোনাৰ যে ট্ৰাইমাৰটো আছে সেই ট্ৰাইমাৰখন ইয়াতে আপুনি চাব পাৰিছে ট্ৰাইমাৰখন ওপেন কৰি আপোনাক দেখাই আছো সো লুকসটো আপুনি চাব পাৰিছে ধুনিয়া এখন লুকস ইয়াতে গোল্ডেন লুকস দিয়া হৈছে সো মই এইখন কালাৰ লৈছে আপুনি আৰু এখন কালাৰ পাব গ্ৰে কালাৰৰ এখন আহি যায় ইয়াতে চাব পাৰিছে গ্ৰে কালাৰ আৰু ইয়াতে আপোনাৰ গোল্ডেন কালাৰ দুটা মিক্স আছে আৰু এইখন আছে ডিসপ্লে ওকে সো তাৰ পিছত আগতে আমি আহো যে ইয়াৰ ভিতৰত আৰু কি আছে এখন আপনার চার্জার চাব পাৰিছে এক টাইপ সি চার্জার আছে ওকে তার পিছত আহিছে আপনার এনেকুৱা ধৰণৰ আপনার যেটো সাইজ এখন লিকুইড দিছে লিকুইডের পিছত এখন আহিছে আপনার ব্রাশ যেটো আপনি ক্লিন করার বাবে এটো সুবিধা দিছে তার পিছত আহিছে আপনার নাম্বার এটো 1 মিলিমিটার ইয়াতে চাব পাৰিছে 1 মিলিমিটার তার পিছত আহিছে আপনার এটা 3 মিলিমিটার আৰু এখন মানে তিনিখন আপনি অপশন পাই যাব এখন আহিছে 2 মিলিমিটার ইয়াতে আপোনাৰ চাব পাৰিছে 2 মিলিমিটার ওকে তাৰ পিছত ইয়াতে আৰু কি দিয়া হৈছে ইয়াতে আমি যদি চাও তেনে ক্ষেত্ৰত আৰু একটা দিয়া নাই জাস্ট এটা আপোনাৰ ইন্ট্ৰোডাকশন দিছে আপনি এতে কি কেনেকা ধৰণৰ কাম কৰে হেতু ইয়াতে দিয়া আছে এটা আমাৰ প্ৰয়োজন আপোনাক কৈ আছে কি কেনেকা ধৰণৰ কাম কৰে ওকে সো এতিয়া আহিছে আমাৰ ওয়্যাৰ চাৰ্জাৰটো আপুনি পাইছে কেবলস সো ইয়াতে চাব পাৰিছে কেবলস টাইপ সে কেবলস সো এটা আমি সাইড কৰিলো সো এতিয়া আহিছে যে এটো আপুনি কেনেকৈ ইউজ কৰিব পাৰে ইয়াতে আপুনি চাব পাৰিছে এখন আৰু এখন লগাই দিয়া আছে এটো কভাৰস সো কভাৰসখন আপুনি এনেকৈ ওপেন কৰিব এটা চাইছে কভাৰসখন ওপেন হৈ গৈছে এটা আহিছে জিৰো শেপ আপোনাৰ বাবে দিলে আৰু ইয়াতে যদি আমি অন কৰো তেনেহলে ডিসপ্লে আপুনি পাই যাব মানে চার্জার পয়েন্ট তো কিমান আছে ইয়াতে চাব আছে ইয়াতে চার্জ ওকে এটা আপনার প্রো কৰিব পাৰে স্পিডটো ওকে সো এটা হৈছে কভারস ইয়াতে চাব আছে এটো আপনার কভারখন ইয়াতে 3mm এটা লগত সুবিধা আছে ইয়াতে আমি জাস্ট এনেকৈ আপনি আহি এনেকৈ আপোনাৰ ইয়াতে এনেকৈ লগাই দিলে ওকে পারফেক্ট এটো হৈ গল গুড সো কামটো কেনেকৈ ধৰণৰ মই কৰি দেখাই আছো আপোনাক কেনেকৈ কৰিব পাৰে এটো ব্যাটাৰি সার্ভিস কেনেকৈ ধৰণৰ ইয়াতে যদি আহো তেনে ক্ষেত্ৰত আপুনি ইয়াতে চাব পাৰিছে মেড ইন PRC ইয়াতে চাব পাৰিছে মেড ইন PRC আপোনাৰ ভোল্টেজ আছে 290 ভোল্টেজ ইয়াতে চাব পাৰিছে ইম্পোর্ট হ'ব 5 ভোল্টেজ আৰু 1 এম্পিয়াৰ হেয়াৰ ট্ৰাইমাৰ ওকে বাকি একো দিয়া নাই আমি যদি ইয়াতে চাৰ্জ দিও চাৰ্জত কেনেকৈ ধৰণৰ হয় দেখাই আছো ইয়াতে টাইপ সি পোর্ট পাই গৈছে মই চার্জ দি আছো সো চার্জৰ সুবিধা ভাল ইয়াতে চাব পাৰিছে চার্জিং পয়েন্ট যেটো কোৱা হৈছে যদি আমি এভাৰেজ যদি আমি চার্জ কৰো তেনেহলে চার্জ ক্ষেত্ৰত আপোনাৰ 1.5 আৱাৰ্স লাগিব যদি ফুল চার্জ হয় তেনে ক্ষেত্ৰত আপুনি ইয়াতে চাব পাৰিছে 2 ঘণ্টা মান ইটো ইউজ কৰিব পাৰে ফুল চার্জ হলে মানে 2 ঘণ্টা ৰানিং এটো চলিব কেনেকৈ ইউজ কৰে আপোনাক দেখাই আছো সো প্রোডাক্টখন দেখবা গেলে ভালে ইয়াতে ডিসপ্লে আছে আপনার ব্যাটারি চার্জটো কিমান ইয়াতে চাব পাৰে আৰু যেটো আপনি লুকস চাই তেনে ক্ষেত্ৰত লুকসখন বহুত সফট লুকস একদম গোল্ডেন ব্রেড আছে গ্ৰে কালার আছে আৰু ইয়াতে মানে আপোনাৰ হাতত লাগিলে এখন এনে সফট ফিল হ'ব আৰু ইয়াতে সৰু সাইজ আছে মানে ক'তবা ক্যাৰি কৰি লোৱাতে সুবিধা আছে কিন্তু ইয়াতে জাস্ট এটা বস্তু আপনি নাপাব যদি আপনি হেয়ার স্টাইলটো অলপ ডাঙৰ কৰিব বিচাৰে তেনে ক্ষেত্ৰত আপনি ডাঙৰ কৰিব নোৱাৰে ইয়াতে এইটো নহয় আৰু যেটো আপোনাৰ জিৰো কৰিব জিৰো মানে বহুত পারফেক্টলি জিৰো হৈ যায় জিৰো সাইজ আহি যাব কিন্তু হেয়ারটো অলপ যদি ডাঙৰ স্টাইল কৰি থাকে তেনে ক্ষেত্ৰত এইটোৰ পৰা আপনি সেই সুবিধা নাপাব এইটো হেয়ার স্টাইলটো আপোনাক সৰু কৰি দিয়ে কাৰণ এইটো আপনি যদি সৰু স্টাইল আপনি ৰাখে আপোনাৰ হেয়ার স্টাইলটো সৰু ৰাখে তেনে ক্ষেত্ৰত আপনি এইটো পারফেক্টলি ল'ব পাৰে